নমস্কাৰ মই ৰাজশ্ৰী অবহেষত দীৰ্ঘদিনীয়া অপেক্ষাৰ অন্তত আজি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু 70টা আঞ্চলিক দল সংগঠন একত্ৰিত হৈ এটা নতুন ৰাজনৈতিক দল গঠন কৰা হ'ল দলটোৰ নাম দিলে ৰাইজৰ দল অখিল গগৈ বৰ্তমান কাৰাগাৰত দল গঠন হৈছে 70টাতকৈ অধিক সংগঠনৰ একত্ৰিতকৰণৰে তাৰ মাজত এই নতুন দলটোৰ পৰিচালনা কৰিব কোনে অসমৰ সকলো জাতি জনগোষ্ঠী জাতীয়তাবাদী দল সংগঠনক ঐক্যবদ্ধ কৰোৱাৰ কথা কোৱা এই দলটোত থাকিব কোন কোন নেতা ব্যক্তি চাওঁ আহক কাক ৰখা হৈছে ৰাইজৰ দলৰ ভিতৰ চৰাত এই নতুন ৰাজনৈতিক দল ৰাইজৰ দলৰ মুখ্য ৰাজ্যিক আহ্বায়ক হিচাপে থাকিব অখিল গগৈ ভাস্কৰী শইকীয়া লোহিত গগৈ মহেন্দ্ৰ দিহিঙীয়া অলকনাথ হুছেইন মহম্মদ শ্বাহজাহান জিতুল ডেকা ৰত্নেশ্বৰ দেউৰী গিৰিশংকৰ গোস্বামী আৰু ৰুবুল দাস দলটোৰ উপদেষ্টা মণ্ডলীত থাকিব অসমৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই বিশিষ্ট চলচ্চিত্ৰ পৰিচালক তথা নিৰ্মাতা জানহু বৰুৱা বিশিষ্ট লেখক বুদ্ধিজীৱী তথা কটন কলেজৰ প্ৰাক্তন অধ্যক্ষ শ্ৰীযুত উদয়াদিত্য ভৰালী ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকনলজিৰ প্ৰাক্তন অধ্যাপক ডক্টৰ ছৈয়দ নাছিৰ আহমেদ বিশিষ্ট অভিনেতা তথা কলাগুৰু বিষ্ণু ৰাভাৰ পুত্ৰ পৃথ্বীৰাজ ৰাভা বিশিষ্ট বুদ্ধিজীৱী শ্ৰীযুত সঞ্জয় কুমাৰ তাঁতী গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ চৌধুৰী অসম জাতীয় বিদ্যালয়ৰ সচিব ডাক্তৰ নাৰায়ণ শৰ্মা কটন কলেজৰ প্ৰাক্তন অধ্যক্ষ ডাক্তৰ হিতানাথ লহকৰ বিশিষ্ট সংগীত শিল্পী জে পি দাস বিশিষ্ট শিক্ষাবিদ ঘনশ্যাম নাথ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বিশিষ্ট অধিবক্তা সত্যেন্দ্ৰ প্ৰসাদ ডেকা টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিষ্ঠাপক তথা সাধাৰণ সম্পাদক অৰুণ গগৈ আৰু বিশিষ্ট নাৰী অধিকাৰ কৰ্মী সুমিত্ৰ হাজৰিকা ইয়াৰ উপৰি এই নতুন ৰাজনৈতিক দলটোৰ লগত 70টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ ভিতৰত থাকিব টাই আহোম যুৱ পৰিষদ আহোম জাতীয় গণমঞ্চ অসমীয়া যুৱ মঞ্চ তিৱা যুৱ পৰিষদ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা আমৰি কাৰ্বি ছাত্ৰ সন্থা সদৌ অসম মটক যুৱ ছাত্ৰ পৰিষদ সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ সদৌ কলিতা ছাত্ৰ সন্থা অসমপ্ৰেমী যুৱ ছাত্ৰ সমাজ বৃহত্তৰ অসমীয়া যুৱ মঞ্চ আহোম সেনা মদমুক্ত অসম অগ্ৰণী মহিলা মঞ্চ সদৌ অসম চাহ জনজাতীয় ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ পৰিষদ সদৌ অসম মৰিয়া যুৱ ছাত্ৰ পৰিষদ অসম বড়ো কছাৰী জাতীয় পৰিষদ তেজপুৰৰ কা বিৰোধী ঐক্য মঞ্চ যোৰহাটৰ কা বিৰোধী মঞ্চ সন্মিলিত জনগোষ্ঠীয় সংগ্ৰাম সমিতি কৃষিভূমি আৰু পৰিৱেশ সংৰক্ষণ সমিতি গোৰ্খা ছাত্ৰ সন্থা বৰাকৰ প্ৰতিনিধি ছাত্ৰমুক্তি সংগ্ৰাম সমিতি অসম জাতীয় ঐক্য মঞ্চ অসম সুৰক্ষা সেনা সদৌ অসম অন্যান্য পিছপৰা শ্ৰেণীৰ ছাত্ৰ সন্থা চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতি সদৌ অসম একত্ৰিত যুৱ পৰিষদ দুৰ্নীতি বিৰোধী মানৱ অধিকাৰ সুৰক্ষা মঞ্চ পূৰ্বাঞ্চলীয় খিলঞ্জীয়া পৰিষদ অনুসূচিত জাতি সংগ্ৰামী যুৱ পৰিষদ গণ ঐক্য সংগ্ৰাম সমিতি অসম সংগ্ৰামী যুৱ ছাত্ৰ সন্থা সদৌ অসম চাহ জনগোষ্ঠীয় অধিকাৰ সংগ্ৰাম সমিতি পিপলছ কাউন্সিল ফৰ পিচ এণ্ড ডেভেলপমেণ্ট অসম বীৰ লাচিত সেনা কৃষক মুক্তি সংগ্ৰাম সমিতি সদৌ অসম গৰীয়া যুৱ ছাত্ৰ পৰিষদ সদৌ অসম গাৰো গাঁওবুঢ়া সমাজ সদৌ অসম মুছলিম যুৱ পৰিষদ আৰু সংখ্যালঘু নাগৰিক সমাজ ইয়াৰ উপৰি থাকিব জেৰিফা ৱাহিদ ফণি পায়েং প্ৰভাত বৈষ্ণৱ আৰু ভাৰ্গৱ চৌধুৰী।